আজি আমি পাগলা দিয়া ৰিজৰ্ট যাই আছো চিংকি আৰু মই যাই আছো যোৱা লাগে তো আজি আমি কি কৰো চাও জলক আৰু আজি আমি পিকনিক নাখাওঁ তাতে এনে ফুৰিব যাওঁ মানে বহুত টাকা লাগে আৰু ফুৰিব আছো বহুত দিন ফুৰিব নাছিলো এইৰো সময় নিমিলে মোৰো সময় নিমিলে তো আজি আহি গেলো পাগলা দিয়া ৰিজৰ্ট চাবা পাগল দিয়া নদী আৰু দেখছি নাই আমি যাই আছো ৰ'ব আমি পাগল দিয়া ৰিজৰ্ট আহি গেলো অলপ জিৰেছো ৰ'ব বহিছো অলপমান ভাগৰ লাগছি গাইজ স্কিন কৰা খাইছো মোকো কেমেৰা খাই তাতে ধুলাই পাউডাৰ ঘূৰাই দিছো একদম ইয়াৰ ফুল দেখছি না মই আগতে আহিব নাছিলো দিয়কচোন পাগলা দিয়া ৰিজৰ্টক আজি আহিলো গাইজ কি জানে না এতে সব আপা আপি আইছি আমি দয়ে আপি আইছো আমি দয়ে একলা গাইজ বহুত দুখ লাগছি দেখা পাই বেয়া লাগছি আমাৰ এটা বয়ফ্ৰেন্ড কেটাও আহা নাই আমাৰ বয়ফ্রেন্ড কেটা বিজি গাইজ ইটাতে আমি দয়ে আপি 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 সব আপা আপি বহি আছে পুরা দুখ গাইজ দুখ কি করব উপায় নাই ইটাতে কি করা যায় একলা লিংকে শুরব আমি দেখছিনাতে কি ধুনিয়া বেয়ার ফুল ভাল লাগছি এতে ধুনীয়া পৰিৱেশটো মই আগতে আহি পোৱা নাছিলোঁ আজিয়ে আহিলোঁ ফাৰ্ষ্ট পাগল দিয়া ৰিজৰ্টক এইটা একলা একলি যাই আছে ৰ'ব পাগল দিয়া নদী আহি ইমান ভাল লাগছি ইয়াতে বহুত ধুনীয়া ঠাইখিনি ৰিলেক্স লাগি গৈছে একদম শান্তি লাগিছে ইয়াতে বহুত ভাল লাগছে বহুত ধুনীয়া সদায় যদি আহি আপোনালোকেও আহিব আপোনালোকে আহিব পাগলা দিয়া ৰিজৰ্ট চাবা এই আমি এতিয়া বেহাৰৰ মাজত ফটো উঠিছোঁ আমি টেঙা খাব আহিছোঁ চিংকি ইঞ্চি মোক লাগে কমলা গাইছ কমলা বুলি হাতত দিলো কমলা দুটাও গাইছ এয়ে দিছে মোক মানে দিছি রোদ ডাল মাথার বি উঠি গেছি কিবা কপার কিবা করে দিছি মাথার বি উঠি জকে রোদ দিছি এটা রিলস বানাব পারা নাই আমি দেখছি না গাইস মুতি জি বিএসি মাথার বি উঠি গেছি না ওদে আজির পাই মই রোদ দিলি মই ইসা না নাই নু আইসু গাইস মানে সিএসু গাইস এটা আমি যাই আছো পাগলা দিয়া রিজর্টৰ পাই নিমন্ত্ৰণত ভাত খাই লম তাৰপিছত ঘৰত যাম আমাৰ নলবাৰীৰ ৰাস ইয়াতে হৈছিলে আহিল দিয়কচোন মানে কি জানে না গাইজ এই ৰ'দটোৰ কাৰণে মই চাবাই নোৱাৰা আহিছোঁ চকু দি আকৌ ইমান ৰ'দ দিছি এখন ব্ৰিজ আমাৰ নলবাৰীত নতুনকৈ বনাইছে এইটো হৰি মন্দিৰ নলবাৰীৰ হৰি মন্দিৰ গাইজ আমি এতিয়া নিমন্ত্ৰণত আহি গ'লোঁ ভাত খাবলৈ বেলেগ কতো নুকুমাৰ খাম আৰু ইয়াতে আমি বহি ল'লোঁ গাইজ আমাৰ খানা আহি গ'ল এতিয়া মাছ আহিব আছে ভাত আহি গ'ল ৰৌ মাছ আমাৰ ভাত খোৱা হৈ গ'ল এতিয়া আমি ঘৰলৈ যাব পাৰোঁ এতিয়া নিমন্ত্ৰণৰ পৰা ভাত খাই ওলাই আহিলোঁ এতিয়া ৰুমা বেকাৰীত সোমাম কিবা বস্তু কিনিম তাৰপিছত চিংকিহঁতৰ ঘৰত যাম তাৰে পিছত ঘৰত যাম চিংকিহঁতৰ ঘৰৰ পৰাই বেকাৰীত সোমাইছোঁ এইটো কি বস্তু চাই আছোঁ ৰ'ব কিনিও নেকি চাওঁ ৰ'বচোন কিটকাট ল'ম
আমি এইটো ল'লোঁ বিস্কুট ঘৰক লাগি ধান কাটছি এফালে সকলোৰে চিংকিহঁতৰ ঘৰত সোমালোঁ মায়াকহঁতৰ ঘৰত সোমাই কিনে অলপ থাকি আহিলোঁ ৰ'ব এতিয়া ঘৰত যাই আছোঁ এতিয়া চিংকি মোৰ ঘৰত থৈ আহিব আৰু লগ মোৰ নহয় দক গাইছ আদাতটো এই বিশ্বাস নকৰিবই ঘৰত থৈ আহিব দক কেনা লগ ক'বাত আছে না গাইছ জগৰি আপাছ আছে চনাই দক ইংকে আপাছ আছে গাইছ কি কম তাইও চাইছি কিন্তু তাই বিয়াও হৈছে তথাপিও চাবা নাই গাইছ মই চোৱা নাই গাইছ মই চোৱা নাই মই চাইছি নাচাও গাইছ নাচাও ও গাইছ কি জানা নাই কি এই তিৰি ঐ গাইছ তো গাইছ ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব